বন্ধুসকল যদি আপনি অপশন ট্রেড কৰি আছে তেতিয়া হলে সেন্সিবলৰ নাম শুনিছে হ'বলা সেন্সিবল কি হয় সেন্সিবল অপশন ট্রেডিংৰ এনালাইজিং প্ল্যাটফর্ম হয় ইয়াতে অপশন ট্রেড কৰিবলৈ যিমান টুলৰ প্ৰয়োজন হয় গোটেইখিনি টুল উপলব্ধ স্ট্র্যাটেজি কেনেকে বনাব লাগে লাইভ মার্কেটত অপশন চেইন কেনেকে চাব লাগে আপনি ইনফ্যাক্ট ইয়াৰ পৰা ডাইৰেক্ট বাই আৰু সেলো কৰিব পাৰে তাৰপিছত ভাৰ্চুৱেল ট্ৰেড কৰিব পাৰিব আৰু মাৰ্কেট ধৰিলক এতিয়া ওপৰলৈ গৈ আছে তেতিয়া কি স্ট্ৰ্যাটেজি বনাব সব ইয়াতে ৰেডিমেড ইনবিল্ট থাকে আৰু সবতছে বেস্ট পাৰ্ট কি সেন্সিবল এতিয়া আপনি ফ্ৰীতে ইউজ কৰিব পাৰিব কেনেকে ইউজ কৰিব পাৰিব ইয়াৰ বিষয়ে মই বিতংভাৱে কৈ আছো আপোনালোকে ভিডিওটো শেষলৈকে চাব সো সবতছে মই আগে কৈ দিও যদি আপনি সেন্সিবলৰ বিষয়ে বিশেষ নাজানে তেতিয়া হলে মই আপোনালোকক ক'ব বিচাৰিম ইয়াৰ জৰিয়তে আপনি অতি সহজে অপশনছত ট্ৰেড কৰিব পাৰিব কেনেকে মই ইয়াতে কৈ দিছো ধৰিলক আপনি নিফটি ট্ৰেড কৰিব বিচাৰিছে নিফটি স্পট এতিয়া চলি আছে 19573 এতিয়া লাইভ মার্কেট চলি আছে আৰু আপোনাৰ ভিউ পইণ্ট হল মার্কেট মানে নিফটি ওপৰলৈ যাব আপ তেতিয়া হলে এনেকুৱা আপ মার্কেটত বা বুলিশ মার্কেটত কেনেকুৱা ধৰণৰ স্ট্ৰ্যাটেজি বনালে প্ৰফিটেবল হ'ব সেইটো আপনি ইয়াতে গম পাই যাব ইয়াতে চাওক আপ বুলি যেতিয়া আপনি ক্লিক কৰিব যদি আপনি ভাবে যে নিফটি স্লাইটলি ওপৰলৈ যাব এতিয়া 573 ওচৰে পাজৰে ট্ৰেড কৰি আছে তো যদি আপনি ভাবে যে 600 বা 650 লৈকে যাব তেতিয়া হলে ইয়াতে চাওক এটা ৰেডিমেড স্ট্ৰ্যাটেজি আহিয়ে গৈছে কি স্ট্ৰ্যাটেজি সেইটো স্ট্ৰ্যাটেজি আপনি ইয়াতে ডিটেইলছত ক্লিক কৰিলে গমে পাই যাব কি কৰিব লাগিব চাওক বাই আ পুট অপশন এট 19400 এটো স্ট্ৰাইক প্ৰাইস দিছে আৰু সেল আ পুট অপশন 19500 তাৰনে এটো এটা ক্ৰেডিট স্প্ৰেড স্ট্ৰ্যাটেজি হয় ইয়াতে ম্যাক্সিমাম প্ৰফিট কিমান পাব ম্যাক্সিমাম লস হলে কিমান হ'ব গুটেইখিনি দিয়া আছে ঠিক আছে সিম্পলি আপনি ইয়াতে ট্ৰেড বুলি ক্লিক কৰিব আপনি ইয়াৰ পৰা ডাইৰেক্টলি ট্ৰেড কৰিব পাৰিব আপোনাৰ জি একাউন্ট নাথাকক ইয়াৰ পৰা আপনি ডাইৰেক্টলি ট্ৰেড কৰিব পাৰিব আৰু যদি আপনি পেপাৰ ট্ৰেড কৰিব বিচাৰে তেতিয়ালে ভাৰ্চুৱেল পোৰ্টফোলিওত এড কৰিব পাৰে ইয়াতে আপনি নতুন পোৰ্টফোলিও ক্ৰিয়েট কৰিব পাৰে বা যদি এক্সিস্টিং আছে ইয়াতে আহি যাব ঠিক আছে আৰু যদি আপনি ভাবিছে নিফটি আৰু অলপমান বেছি ওপৰলৈ যাব 650 বা 700 লৈকে যাব তেতিয়া হলে কেনেকুৱা স্ট্ৰ্যাটেজি বনালে প্ৰফিটেবল হ'ব পাৰে সেইটো আপনি ইয়াতে গম পাই যাব ডিটেইলছত চাব ইয়াতে চাওক এটা ডেবিট স্প্ৰেড স্ট্ৰ্যাটেজি আহি গৈছে বাই আ কল অপশন এট 600 এন্ড সেল আ কল অপশন এট 19700 মানে এটো এটা ডেবিট স্প্ৰেড স্ট্ৰ্যাটেজি ঠিক আছে আৰু যদি ভাবে যে নিফটি বহুত বেছি ওপৰলৈ যাব মানে বিৰাট ধুনিয়া নিউজ আছে 19700 800 900 লৈকে যাব পাৰে সো ইন দ্যাট কেস আপনি ইয়াতে ডিটেইলছত চাব কি স্ট্ৰ্যাটেজি বনালে প্ৰফিটেবল হ'ব পাৰে সিম্পলি বাই আ কল অপশন ইয়াতে ম্যাক্সিমাম লস কিমান হ'ব হেতু আহি গৈছে আৰু ম্যাক্সিমাম প্ৰফিট আনলিমিটেড বুলি আহি গৈছে ঠিক আছে সো আপনি ইমান মাথা মাৰিব নালাগে যে মার্কেট কোন পিনে গলে কি স্ট্ৰ্যাটেজি বনাম সো ইয়াতে সব ৰেডিমেড পাই যাব ঠিক আছে সো এইটো তো মই এটা সিম্পল এক্সাম্পল দিলু ইয়াৰ ওপৰে বহুত ধৰণৰ ইয়াতে টুলস अवेलेबल হয় যেনেকে লাইভ মার্কেটৰ অপশন চেইন যদি আপনি চাব বিচাৰে তেতিয়া হলে ইয়াতে চাব পাৰিব এটো চাওক অপশন চেইন আহি গৈছে সিম্পলি ইয়াৰ পৰা আপনি বাইও কৰিব পাৰিব সেলও কৰিব পাৰিব আৰু ইয়াতে আপনি পাৰ্টিকুলাৰ স্ট্ৰাইক প্ৰাইসটোৰ চাৰ্টটো চাব পাৰিব দেখিছে ইয়াতে চাৰ্টটো আহি গৈছে এটো বাই ডিফল্ট ডেইলি চাৰ্ট আহিছে আপনি চাৰ্টৰ টাইম ফ্ৰেমটো চেঞ্জ কৰিব পাৰিব এটো পাৰ্টিকুলাৰ স্ট্ৰাইক প্ৰাইসটোৰ প্ৰিমিয়াম চাৰ্ট হয় ঠিক আছে সো তো এটো গল অপশন চেইন আৰু কি কি কৰিব পাৰিব ইয়াতে চাওক এনালাইসিসত আহিব অপশন চেইন চাব পাৰিব ওপেন ইন্টাৰেষ্ট মাল্টি স্ট্ৰাইক এফআইআই ডিআইআই ডাটা এইবিলাকো চাব পাৰিব আৰু আপনি ইয়াতে যদি পে অফ বনাব বিচাৰে বা কিবা নতুন স্ট্ৰ্যাটেজি বনাব বিচাৰে হেতু বনাব পাৰিব স্ট্ৰ্যাটেজি উইজাৰ্ড আৰু আপনি স্ট্ৰ্যাটেজি এটা কিমান ফ্ৰুটফুল হ'ব হেতু ব্যাক টেস্ট কৰিব পাৰিব সো আজি মই ইয়াৰ বিষয়ে বিশেষ নক যদি আপনি ইন্টারেস্টেড ইয়াৰ বিষয়ে আৰু জানিব বিচাৰিছে তেতিয়া হলে কমেন্ট বক্সত সেন্সিবল বুলি লিখি দিব মই ইয়াৰ ওপৰত ডিটেইলস আৰু ভিডিও বনাই দিম ঠিক আছে
কিন্তু যোনটো মই গুড নিউজৰ কথা কৈছিলো যে আপুনি ফ্ৰীতে এইটো প্লেটফৰ্ম ইউজ কৰিব পাৰিব কেনেকৈ ইউজ কৰিব পাৰিব আপোনাৰ হয় জিৰোধা নহলে এঞ্জেল ওৱানৰ একাউণ্ট থাকিব লাগিব আগতে অকল জিৰোধাৰ কাৰণে ফ্ৰী আছিল আজিকালি এঞ্জেল ওৱানৰ কাৰণেও এইটো ফ্ৰী কৰি দিয়া হৈছে সেপ্টেম্বৰ মাহৰ পৰা এঞ্জেল ওৱান ইউজাৰো ফ্ৰী সেন্সিবল প্লেটফৰ্ম ইউজ কৰিব পাৰিব সো যদি আপোনাৰ ওচৰত এঞ্জেল ওৱানৰ একাউণ্ট নাই তেতিয়া হলে তলত মই লিংক এটা দি দিম তাত গৈ পেলাই আপুনি ফ্ৰীতে এঞ্জেল ওৱানৰ একাউণ্ট এটা খুলিব পাৰিব আৰু সেইটো এঞ্জেল ওৱানৰ একাউণ্ট দি পেলাই আপুনি সেন্সিবলত এক্সেছ কৰিব পাৰিব ইয়াৰ যিমান ফিচাৰ্ছ আছে গোটেইখিনি আপুনি ইউজ কৰিব পাৰিব ঠিক আছে সো দুইটা কামে আপোনাৰ ফ্ৰীতে হৈ যাব অকল ডিমেট একাউণ্টে নহয় আপুনি সেন্সিবলৰ প্লেটফৰ্মটো ফ্ৰীতে ইউজ কৰিব পাৰিব ঠিক আছে আৰু যদি আপুনি ভাবিছে ইয়াৰ ওপৰত মই এটা ডিটেইলছ ভিডিও বনাও সেন্সিবল প্লেটফৰ্মটো কেনেকৈ ইউজ কৰিব লাগে তেতিয়া হলে আপুনি কমেন্ট বক্সত সেন্সিবল বুলি লিখি দিব মই তাৰ ওপৰত এটা ডিটেইলছ ভিডিও বনাই দিম ঠিক আছে সো আজিলে ইমানে আৰু যদি আপুনি ফাৰ্স্ট টাইম আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটস এছএমএছ প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু মই অপচন ট্ৰেডিংৰ এটা ভিডিও সিৰিজ বনাই আছো সেই ভিডিও কিটা চাবলৈ নাপাহৰিব ঠিক আছে অপচন ট্ৰেডিং বেসিক্স ফৰ বিগিনাৰ্স ইন এছএমএছ সো আজি ইয়াতে এৰিছো সি ইউ ইন দা নেক্সট ভিডিও থ্যাংক ইউ